welcome to my mini vlog. আজি আমি গৈ আছোঁ স্পাইৰেল পটেটো খাবলৈ আৰু লগত আপোনালোককো লৈ যাওঁ ব'লক। এয়া প্ৰিন্সৰ কাৰণে লাগিছিল প্ৰজেক্টৰ কাৰণে কিবা এটা মানে কাপোৰ চ' আইতাকে লৈ আনিছে ঢেৰ আনিছে তাকে প্ৰিন্সে কৈ আছে আৰু এয়া আমি গৈ আছোঁ প্ৰিন্সক আইতাকে মধুৰিআম দিছে তাকে সি লৈ কিনে ই কৰি আছে আৰু ইমান ঘূৰিলোঁ জানেনে মানে স্পাইৰেল পটেটো খাবলৈ পাৰ্কিঙৰ কাৰণে কিন্তু ঘূৰি নক'ব আৰু ঘূৰি আকৌ মানে এক চক্কৰ মাৰি অহাৰ পিছত এই লাভ হিৰিংগিৰ ফ্ৰণ্টত আমি ৰখাই কিনে খোজকাঢ়ি কিনে গৈ আছোঁ আৰু গৈ কিনে যিটো সেই দৃশ্য দেখিলোঁ চাওকচোন ইমান মানুহৰ ভিৰ এইডোখৰত অকণমান কম ভিৰ আছিলে বাৰু কিন্তু স্পাইৰেল পটেটোৰ ফ্ৰণ্টত এনেকুৱা ভিৰ যে আপুনি মানে দেখিয়ে ভয় লাগিছে মই দূৰৰ পৰাই অকণমান ভিডিঅ' কেপচাৰ কৰি ল'লোঁ আৰু ভাবিলোঁ আজি এনেকৈ আমাৰ হৈ যাব আৰু খোৱা নহ'ব কাৰণ মানুহ যিটোহে ভিৰ মানে পূজা মেলাত যেনেকুৱা ভিৰ হয় ন একদম তেনেকুৱা ভিৰ লাগিছে আৰু বাচ্ছালৈ ইমান দেৰি কেনেকৈনো থাকিম মনটো একদম সেমেকি গ'ল কাষত লগালগি আছিলে বাবুৰাও স্পাইৰেল পটেটো প্ৰিন্সে দেখি কিনে ক'লে মা ব'লা তাতে খাবলৈ যাওঁ কিন্তু তাতো বেড লাগ চাওকচোন ইয়াতো নাই মানে অলৰেডি ফুল চেল হৈ গ'ল আৰু যিবোৰ সজাই ৰাখিছে সেইবোৰ অলৰেডি মানে অৰ্ডাৰ হৈ গ'ল চ' উপায় নাই ভিডিঅ'কে কৰি থৈ কিনে ওলাই আহিলোঁ আজি ক'তোৱে খোৱা নহ'ব সন্মুখতে সজাই থোৱা আছে কিন্তু বেড লাগ কিন্তু শেষলৈকে চাই থাকিব দেই ভিডিঅ'টোলৈকে ভাল লাগিব চাই কিনে চ' এয়া আমি ওচৰ পাজৰ দোকানবোৰ অকণমান চালোঁ কিন্তু চবতে লগভগ চব চিৰিয়াছলি খাবলৈ ইমান মন গৈ আছিলে এইটো নহয় কি আমি ট্ৰাই কৰা নাই দেই আমি লাষ্ট ইয়েৰো ট্ৰাই কৰিছোঁ আৰু এইটো বছৰো ট্ৰাই কৰিছোঁ কিন্তু ইয়াৰে বিশেষ স্পাইৰেল পটেটো খোৱা নাছিলোঁ আৰু এইটো টেষ্ট অকণমান সুকীয়া দিয়কচোন চবেই খাই আছে নিজৰ মন যায় চ' ফাইনেলি আমি গৈ কিনে খালোঁ চাট মানে আলু চাট যিহেতু আলু স্পাইৰেল পটেটো নাপালোঁ কিন্তু ইয়াত আমি যেতিয়া আলু চাট খালোঁ খোৱা শেষ হোৱাৰ পিছত চাওকচোন ইমান মানে ভিৰ লাগিছে যে দেখিয়ে ভয় লাগে কিন্তু যেতিয়ালৈকে আমাৰ চাট শেষ হ'ল মানে চাটখন বিৰাট টেষ্টি হৈছিলে আৰু বহুত ধুনীয়াকৈ আংকলজনে বনাই কিনে দিছে খাবলৈ বিৰাট মজা হৈছিলে আৰামছে মজা লৈ কিনে আমি খালোঁ বাৰু আৰু খাই শেষ হোৱাৰ পিছত আমাৰ প্ৰিন্সৰ কাৰনামাটো চাওকচোন সি মোক টানি লৈ যাই কিনে সোমাই দিলে ন ভিৰৰ মাজত আৰু এই আছে ফাইনেলি আমি স্পাইৰেল পটেটো একদম সন্মুখত কিন্তু তথাপিও এটা ভয় লাগিছে হঠাতে কৈয়ে দিয়ে নেকি বাৰু যে নাই আৰু নহ'ব বুলি কিন্তু গুড লাক যে আমি ফাইনেলি খাবলৈ পালোঁ আৰু ইয়াতে আমি অৰ্ডাৰ কৰিছিলোঁ চীজ মচালা আৰু ইয়াত চাওকচোন প্ৰিন্সে গৈ কিনে বেক চাইডে থিয় হৈ লৈছে আৰু ইয়াত মেনুখন আৰু আমি অৰ্ডাৰ দিলোঁ চীজ মচালা 210 লৈছিলে মই 220 দিছিলোঁ 10 ৰুপিজ চেঞ্জ পাই গ'লোঁ আৰু খাবলৈ মই জেনুইন ৰিভিউ এটা দিছোঁ যে খাবলৈ সঁচাকৈ মজা লাগিছে যদি আপোনালোকে যোৱা নাই এইটো নাভাবিব কিনো যাম আৰু আলু ভজাহে নহয় সেইটো নহয় ট্ৰাই কৰিব ভাল লাগিব আৰু স্পেচিয়েলি মই ক'ম যে চীজ মচালাটো বহুত য়ামি লাগিছে মই যিহেতু আগতেও ট্ৰাই কৰিছোঁ আৰু এইটো ফাৰ্ষ্ট টাইম ট্ৰাই নাই কৰা চ' সেইটো কাৰণে কৈছোঁ যে বাকী যিমানেই ট্ৰাই কৰিছোঁ তাৰ ভিতৰত এইটো বেষ্ট লাগিছে মানে টেষ্ট ৱাইজ আৰু চীজবোৰ ইমান ধুনীয়াকৈ দিছে আৰু ইমান ধুনীয়াকৈ বনাই কিনে দিছে ফাইনেলি আমাৰ হাতত আহি গ'ল ভবা নাছিলোঁ পাম বুলি লগালগ খাম বুলি ভাবিলোঁ কিন্তু বাচ্ছা লৈ কিনে থিয় হৈ থাকিবলৈ দিগদাৰি চ' গাড়ীত আহি কিনে বহি খাম বুলি লৈ আনিলোঁ কিন্তু কি হ'ল জানেনে গাড়ীত ঠাণ্ডা হৈ থাকিলে চ' আপোনালোকে এইটো ভুল নকৰিব ডাইৰেক্ট তাতে লৈ কিনে লগালগ খাই দিব বিৰাটেই ভাল লাগিব আমাৰো বেয়া নাই লগা কিন্তু দেই ঠাণ্ডা হ'লেও মজা লাগিছে আৰু মন ভৰাই কিনে খালোঁ চীজ স্পাইৰেল পটেটোটো আৰু ইয়াত চব প্ৰিন্সুৱে মোৰ লগত বদমাচি কৰি আছে আৰু তেনেকৈ আহিলোঁ আৰু
আহি থাকোঁতে আমি লগ পালোঁ ভলিবমৰ টিম মানে এই যে পানী চৰবত পিলাই থাকে আমাক চৰবত দিলে খালোঁ আৰু ইয়াৰ প্ৰিন্সু কান্দি আছে ঘৰ আহি পাই কিনে তাক কিবা এটা লাগে ঘৰ আহি কিনে জল্দি মই অকণমান লোকেল চিকেন বনালোঁ খাই কিনে শুই থাকিলোঁ লগ পাই আছোঁ কালি ব্লগত থেংক ইউ ফৰ ৱাচিং